হয় ফ্ৰেণ্ড, আজি আপোনালোকক মই দুটা গজালৰ জাদু দেখুৱাম। জাদু মানে কি আৰু, ট্ৰিক্স এইটো এটা। চাওক এই দুটা গজাল লাগি আছে না এনেকৈ। এতিয়া আমি ইয়াক খুলিব লাগিব। কেনেকৈ খুলিব লাগে আপোনালোকে চাই লওক। এনেকৈ কিন্তু ইয়াক খুলিব নোৱাৰি। ইয়াক খুলিব লাগিলে এনেকৈ ল'ব লাগিব, এনেকৈ। চব খোলা হৈ গৈছে। এয়া চাওক, এনেকৈ লৈ এনেকৈ দিব আৰু এইটো ঘূৰাই দিব। ঠিক আছে ফ্ৰেণ্ড, এনেকুৱাকৈ কৰিব। বুজি নাপালে কমেণ্ট কৰিব, মই আকৌ ভালকৈ বুজাই দিম। এনেকৈ এনেকৈ